Hello everyone, welcome to Car Squad India. Our আজি যেটো project আমি কৰিব লৈছো হেখন এখন Kia Sonet হয়. Unfortunately গাড়ীখন বহুত দিন হোৱা নাই, but customer-ৰ maid এজনীৰ সৰু লৰা এটাই গোটে গাড়ীখনৰ ওপৰত মানে বালিৰে স্ক্ৰ্যাচ কৰি দিলে. তো দেখিবলৈ গাড়ীখন দিৰাতে বেয়া দেখা হৈ গল, তাৰ মানে তেও বহুত চিকচাককে চলাই ভাল পায়. তো ব্ল্যাক গাড়ী তাতে আৰু বেছি হাইলাইট হৈ গৈছে. তো যেতিয়া মোৰ তালৈকে আহিল গাড়ীখন মই চালু যে বহুত জায়গাত স্ক্ৰ্যাচেছ আছে. তো মই তেওক ফুল বডি পেইন্টৰ কাৰণে সাজেষ্ট কৰিলো আৰু তেও অলপমান যেহেতু ফুল বডি পেইন্ট কৰিব এটো অলপ কাস্টম পেইন্টস কৰিব বিচাৰিলে গাড়ীখনত. তো আমি এতিয়া কালাৰটো চুজ কৰিম, চাও কোনটো কালাৰ কৰে. তো চাই থাকক গোটে ভিডিওটোত আমি কেনেকৈ কামখিনি কৰিলো, পুৰা ডিটেইল ভিডিও বনোৱা গৈছে. তো আহক গোটে ভিডিওটো চাও. Walking other ways. Now listen, ain't it crazy? Wish you the best on your journey. Last time I saw you, lady, last time I saw you, we were walking other ways. We were walking other ways. Now listen, ain't it crazy? তো Sonet খনৰ আমাৰ ফুল বডিৰ কাৰণে হৈ আছে ৰেডি. কোনটো প্যানেলত আপোনাৰ ডেন্টিং আছিলে হেতু মই কৈ আছো. এটো প্যানেল গুটে হৈছে ডেন্ট আছিলে. তো এটো হৈছে, এটো পুটি কটা কাম হৈ গৈছে, এখিনিত আছে. আৰু ডিকিটো আপোনাৰ ডেন্ট আছিলে য'ত এতিয়া খুলি আছে বস্তুবিলাক, কাৰণ কি হিট চেম্বাৰত সোমোৱাৰ আগত বস্তুবিলাক খুলিব লাগে. চাওক এতিয়া খোলাৰ কাম হৈ আছে, এইখিনি খুলি পেলাই হিট চেম্বাৰত সোমাব. গাড়ীখনৰ একচুয়ালি বহুত জায়গাতে ডেন্টিং আছিলে, অলপকে. সো ডেন্ট হোৱাৰ পাছত পেইন্ট হল হয়. তো কাস্টমাৰে ক'লে যে ফুল বডি হৈ গ'লে আমাৰ লুকসটো ভাল আহি যাব, এটা নতুন গাড়ীখনৰ টাচ আহিব আৰু দেখাটো ভাল লাগিব. তো আমি এখন এতিয়া ফুল বডি কৰিম আৰু আপোনালোকক গোটেইখিনি দেখাই আছো, যেটো লুক হ'ব লাষ্টলৈকে দেখাই আছো. তো কিয়াখন ফাইনালি পেইন্ট বুটত সোমালে, ট্যাপিং হৈ আছে, আপোনাৰ ট্যাপিং আৰু কভাৰ কৰি আছে যাতে পেইন্ট সেন কোটো নপৰে বেলেগকে. এ চাওক অকমান কিমান টাইম লাগিব সাজা ট্যাপিঙত? আধা ঘণ্টা. তাৰপিছত পেইন্ট হ'ব ষ্টাৰ্ট. আজি ওলাই যাবতো আৰু হাফ এন আৱাৰ ট্যাপিঙত, তাৰপিছত আপোনাৰ পেইন্ট ষ্টাৰ্ট হ'ব. Saw you, lady. We were walking other ways. Now listen, ain't it crazy? Wish you the best in your journey. Last time I saw you, lady, last time I saw you, we were walking other ways, walking other ways. Now listen, ain't it crazy? Ain't it crazy? Wish you the best in your journey. Wish you.
তো আপোনালোকে গাড়ীখনত কেনেকৈ আমি কামখিনি কৰিলোঁ সেইটো চাইছে মই এটা ইনফৰমেশ্যন দিব বিচাৰিছোঁ যে গাড়ীখনত কালাৰটো চইচ কৰিছে কাষ্টমাৰে এইটো আমি BMWৰ Vanta ব্লেকটো কৰিছিলোঁ কালাৰটো ওৱান অফ দ্য ৰেয়াৰেষ্ট কালাৰ BMWটো খুব কমেই আহে বাট তেওঁ বিচাৰি উলিয়ালে তো আমি টিণ্টাৰ্ছ নাছিলে আমাৰ তাত তো টিণ্টাৰ্ছো আনিব লগা হ'ল দুটামান টিণ্টাৰ্ছ নাছিলে তো এনেকুৱা ধৰণৰ স্পেচিয়েল কালাৰ কৰিলে আমাক আগতে ক'ব লাগিব বা আপোনালোকে চইচ কৰি ল'ব লাগিব কাৰণ সব টিণ্টাৰ্ছ এভেইলেবল নাথাকে ইণ্ডিয়াত তো তেওঁ যিটো টিণ্টাৰ্ছ বিচাৰিছে সেইটো আমি আকৌ হেড অফিচৰ পৰা আনিব লগা হ'ল আনাৰ পিছত আমি এই কালাৰটো কৰিলোঁ কালাৰৰ ৰিজাল্টটো বহুত ধুনীয়া হৈছে এডিশ্যনেল কিছুমান পাৰ্টছ গাড়ীখনৰ যেনেকুৱা আপোনাৰ ধৰক লোগোবিলাক হৈ গ'ল যিবিলাক ধৰক আমাৰ এই গাড়ীখন আছিলে অলপ পুৰণা মডেলটো যিটো কিয়াৰ পুৰণা লোগোটো আহে তো তেওঁক লাগে যে নতুন লোগোটো লগাবলৈ তো আমি বনেটটো টোটেলি মানে মেক কৰিব লগা হৈছে ফ্ৰণ্টৰখিনি য'ত আপোনাৰ লোগোটো পুৰণা লোগোটো লাগি আছিলে তো সেইখিনি আমি পুটি ফিল আপ কৰি পেলাই গোটেইখন একদম নতুন গাড়ীখনৰ নিচিনা যেনেকৈ নিউ মডেলটো আহিছে তেনেকৈ আমি কমপ্লিট কৰিলোঁ প্লাছ নিউ লোগোটো আমি তাতে ফিট কৰিছোঁ লগতে কিছুমান লোগো আমি হাইলাইট কৰিছোঁ লাইক GT লাইন চিৰিজ বা এইবিলাক এটা Ferrari yellow কালাৰ আহে সেই yellow কালাৰটোত আমি ব্ৰেক ক্যালিপাৰ্ছ বা আপোনাৰ লোগোজ কিছুমান যিবিলাক GT লাইন চিৰিজ এণ্ড আৰু যিবিলাক ক্ৰোম আছে ফ্ৰণ্টত সেইখিনিত আমি হাইলাইট কৰি থোৱা হৈছে